আজি বিশ্ব ৰেঞ্জাৰ দিবস। বন আৰু বন্যপ্ৰাণী সুৰক্ষাৰ বাবে আত্মনিয়োগ কৰা লোকসকলৰ লগতে বন সুৰক্ষাৰ কৰ্তব্যত নিহত বা আহত লোকসকলক শ্ৰদ্ধা নিবেদন কৰাৰ বাবে 31 জুলাই দিনটো সমগ্ৰ বিশ্বতে ৰেঞ্জাৰ দিবস হিচাপে পালন কৰি অহা হৈছে। বিশ্ব ঐতিহ্যক্ষেত্ৰ কাজিৰঙাত যুৱ শক্তিৰে অধিক শক্তিমান কাজিৰঙাৰ ৰেঞ্জাৰ উদ্যানখনৰ 5খন বনাঞ্চলত নিয়োজিত 5জন যুৱ ৰেঞ্জ অফিচাৰ যিসকলৰ নেতৃত্বত অধিক সুৰক্ষিত হৈ আছে কাজিৰঙা। ইয়াৰ উপৰি ৰাষ্ট্ৰীয় উদ্যানখনৰ অগ্ৰাতলী বোকাখাট কখৰা পাগৰি পুৰা পাহাৰ বনাঞ্চলৰ লগতে উত্তৰ পাৰ বনাঞ্চলতো বন সুৰক্ষাৰ বাবে অতন্ত্ৰ প্ৰহৰী স্বৰূপে দিনে নিশাই কৰ্তব্য পালন কৰি আহিছে বনকৰ্মীসকলে। পৰিয়াল আত্মীয় স্বজনৰ পৰা নিলগত থাকি ৰাষ্ট্ৰীয় উদ্যানখনৰ বাহিৰে ভিতৰে কৰ্তব্য পালন কৰি অহা বনকৰ্মীসকলৰ আছে দুৰ্দান্ত সাহস আৰু মনোবল। ৰাষ্ট্ৰীয় উদ্যানখনৰ সুৰক্ষাৰ বাবে বিভাগীয় বনকৰ্মীৰ লগতে কৰ্তব্য পালন কৰি আহিছে বন দুৰ্গা, বিশেষ গড় সুৰক্ষা বাহিনী, বন সুৰক্ষা বাহিনীৰ জোৱানসকলেও। এই ক্ষেত্ৰত মহিলা জোৱানসকলেও দিনে নিশাই কৰ্তব্যত নিয়োজিত হৈ বন্যপ্ৰাণী সুৰক্ষাৰ দায়িত্ব সুচাৰুৰূপে পালন কৰি আহিছে। ৱৰ্ল্ড ৰেঞ্জাৰ্ছ ডে সকলক আমাৰ শুভেচ্ছা থাকিল। ৱৰ্ল্ড ৰেঞ্জাৰ্ছ ডে আমাৰ গোটেই মানে ৱৰ্ল্ডত সেইটো আমাৰ পালন কৰা হয়। আৰু আমাৰ কাৰণে গৌৰৱৰ কথা কি কাজিৰঙা ৰেঞ্জাৰ্ছ আমাৰ বহুত মানে মানুহে এইটো বহুত মানে প্ৰেইজ কৰে বা আমাৰ কাজিৰঙা ৰেঞ্জাৰ্ছে যেনেকুৱা মানে এটা সংৰক্ষণ কৰে সেইটো কাৰণে চবেই মানে এইটো ভাল পায়। আপোনালোকেও জানে কি আমাৰ কাজিৰঙা ৰেঞ্জাৰ্ছে প্ৰায় ইয়াংগ আর সকলে মানে ওয়েল ট্রেইনড ওয়েল মানে একটা এক্সপিরিয়েন্স থাকা কব লাগিব। আর আমি যেটা রেঞ্জার শব্দটো যেটো ইউজ করো সেইটো অকল এটা রেঞ্জ অফিসারের কারণে নহয় যেটো মানে ওয়ার্ল্ড রেঞ্জার্সর যেটো মানে সেইটো মানে গোটেই মানুষ মানে সেইটো আমার ফরেস্ট গার্ডও হব পারে, একটা ডিএফও হব পারে, একটা ফিল্ড ডাইরেক্টরও হব পারে, এইখিনি গোটেইখিনিটো রেঞ্জার শব্দটো আহি যায়। আর আমার যেনেকুয়া আমি একটা অ্যান্টি পোচিং বা আমি একটা জন্তুর লগতো আমি যেনেকুয়া হেৰি কৰোঁ প্ৰটেকশ্যন বা হেৰি কৰোঁ এইটো আমাৰ গোটেই ৱৰ্ল্ডত সেইটো কাজিৰঙা মডেলটো ফেমাছ। Yes, I think Honorable Prime Minister Sir jeti ahisile Kazirangat 9 Marchot tekete Bondurga naam tu disile amar mohila groupok ar amar karone etu gorobor kotha ki hei mohila groupe jetu sob maximum amar young mane amar swali bilak ar hei bilak sob gaur oncholori maximum swali bilak ase hei bilake same mane eta homan rupe jetu amar duty eta hediye kori ase male kori এইটো ফিমেলেও কৰি আছে। আৰু আই থিংক এইটো আমি এটা যেনেকুৱা নেচাৰ যেতিয়া ডিফাৰেন্সিয়েট নকৰে এটা ফিমেল আৰু মেলৰ ওপৰত ছেইম আমাৰ ইয়াতেও এতিয়া আমাৰ প্ৰুভ কৰি দিছে বনদুৰ্গা বাহিনীয়ে কি আমিও মানে চব কাম আমাৰ ফিমেলেও কৰিব পাৰে যিটো এটা মেলে কৰিব।